ভূপেন হাজৰিকাৰ পিছত জুবিন গাৰ্গ ইউ আৰ দ্য লাষ্ট ষ্টাৰ। আই এম নট দ্য লাষ্ট, মই সেইটো নকওঁ। মোৰ পিছত ওলাব চাগে কোনোবা, টাইম লৈ পেলাই কোনোবা নিশ্চয় ওলাব। যে জুবিন ইজ দ্য লাষ্ট ষ্টাৰ। নাই, এইটো ভুল কথা। নাথিং ইজ লাষ্ট। শেষ বুলিলে শেষ নহয়, আকৌ আৰম্ভ হয়। শেষ বুলিলে শেষ নহয়, আকৌ আৰম্ভ হয়। শেষ বুলিলেইটো শেষ নহয়, আকৌ আৰম্ভ হয়। শেষ নহয়, শেষ নহয়। তুমি আছা, তুমি আছা, তুমি আছা, তুমি আছা। আৰু কিছু মেলি দেখা দিবা নেকি তোমাক চোৱাৰ বতৰীয়া। সুখী হৈয়ে ৰোৱা মই অবিহনে, এয়া মোৰে শুভ কামনা। লাহে লাহে আঁতৰাই আনি ললো মই মোক তোমাৰ পৰা। হিলো হ'ল সপোন, সপোনেৰ সাধনা আজি যে আধৰুৱা হ'ল। মন যায়, মন যায়, মন যায়। দাদা রে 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 রে, দাদা রে রে, দাদা রে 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 রে, দাদা রে রে। ঐ বহাগ আহিল, বল বল বিহুলৈ যাওঁ বল। ওই নাহৰ ওই বহাগক ৰঙালী ৰঙা পাতে বগা ফুলে। জুবিন মানুহৰ সংজ্ঞা, মানুহক ভাল পোৱা আৰু বিশ্বাসৰ ব্যাকৰণ জুবিন। মানুহৰ পৰা আঁতৰি জুবিনৰ জীৱন সংজ্ঞা সম্পূৰ্ণ হ'বই নোৱাৰে। জাতীয়তাবোধৰ চিন্তাৰে মুক্ত আকাশ, শুদ্ধ বতাহ, কবিতাৰ ৰাতি স্নিগ্ধ জোনাকৰ কল্পনা কৰি মানৱ প্ৰেমৰ মুক্ত প্ৰকাশ কৰিব খোজে জুবিন নামৰ অপ্ৰতিদ্বন্দ্বী জনপ্ৰিয়তাই। পদূলিতে ৰৈ ৰৈ নাহৰৈ বহাগ আহিছে জানিলি কেনেকৈ। পদূলিতে ৰৈ ৰৈ নাহৰৈ বহাগ আহিছে জানিলি কেনেকৈ। ৰঙা পাতে বগা ফুলে পৰিলি ধুনীয়া হৈ। নাকি চিঙি চিলৰে ফাগুনি উৰিলে, চতৰে চোতালত চেৰেকি ঘূৰিলে। ধুলে মাতিলে ঢেঁকীৰ মাতে শুনি পদূলিতে ৰৈ ৰৈ নাহৰৈ। স্বাধীনতাকামী মানসিকতাৰে জাতীয় সত্তা আৰু অহংকাৰ
জুবিনৰ বাবে অধিক গুৰুত্বপূৰ্ণ হৈ পৰিল নিজে নজনাকৈ বা নুবুজাকৈ অসম আৰু অসমীয়াৰ এক নিৰ্ভৰযোগ্য ঠিকনা হৈ পৰিল জুবিন জুবিন বৰ্তমান মানুহৰ প্ৰতিনিধি মাকো এটি হৈ নাহৰৈ উজানা নীলি তাঁতৰ শাললৈ মাকো এটি হৈ নাহৰৈ উজানা নীলি তাঁতৰ শাললৈ চেনেহীয়ে গামোচাতে তুলিলে ফুল চেনাই বুকু মহুৰাৰে উকা হৈ পৰিলে বিহুৱাৰ বুকুতে নাচনি নাচিলে লাহি কঁকাল ঘূৰিল কাকুৰি যেন হৈ মাকো এটি হৈ ৰৈ নাহৰৈ বিহুৰে কিনো বাবলে ঐ যৌৱনৰ ৰগনি জ্বলে ঐ বিহুৰে কিনো বাবলে ঐ যৌৱনৰ ৰগনি জ্বলে ঐ বাবনো খোজে হিয়া হাত নপৰে তোকে নেদেখাব তই মোৰে মৰম তই নাহৰৈ তই মোৰে মৰম তই নাহৰৈ পদূলিতে ৰৈ নাহৰৈ বহাগ আহিছে